বাবা শংখধ্বনি বাবা শংখ কাম বজাওক আকাশবাণী যোৰহাট কেন্দ্ৰৰ পৰা প্ৰথমে বাদ্যযন্ত্ৰী হিচাপে সংগত কৰি সংগীতৰ যাত্ৰা আৰম্ভ কৰি সংগীতৰ শিখৰলৈ গতি কৰা আমাৰ সকলোৰে মৰমৰ হৃদয়ৰ আপোন আমাৰ বুকুৰ আপোন জুবিন দা সদায় জীয়াই থাকিব আমাৰ হৃদয়ত আমি সদায় তেখেতৰ সৃষ্টিৰাজিক জীপাল কৰি ৰাখিম তেখেতৰ সৃষ্টিৰাজিৰ মাজেৰে অমৰ হৈ থাকিব তেখেতৰ এই সৃষ্টিৰাজি চিৰ প্ৰবহমান হৈ থাকিব মুখাগ্নি কৰিব জুবিনদাৰ ভগ্নী পামী বৰঠাকুৰ আৰু জুবিনদাৰ অতি মৰমৰ ৰাহুল গৌতম শৰ্মাই আনসকলে তেখেতসকলক সহযোগ কৰিব আৰু মুখাগ্নিৰ সময়তে অসম আৰক্ষীয়ে তোপধ্বনিৰে সন্মান প্ৰদৰ্শন কৰিব শ্ৰদ্ধাঞ্জলি হিচাপে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই চন্দন কাঠ চিতাত তুলি দিছে আৰু অন্তৰ ভৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে সকলো নিজ নিজ ঠাইৰ পৰা শ্ৰদ্ধাৰ্ঘ জ্ঞাপন কৰক আমি অনুৰোধ জনাইছো সকলো নিজৰ ঠাইতে আপোনালোকে সকলোৱে জুবিনদাক ভাল পায় জুবিনদাৰ প্ৰতি অন্তৰৰ পৰা নিজৰ ঠাইৰ পৰা আপোনালোকে শ্ৰদ্ধাৰ্ঘ জ্ঞাপন কৰক নিজৰ ঠাইতে থাকক সুশৃংখলিতভাৱে থাকি সকলোৱে অন্তৰ ভৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰক তেখেতক এই অঞ্চলৰ স্থানীয় ৰাইজে দিয়া চন্দন কাঠ চিতাত তুলি দিয়া হৈছে আৰু জুবিন গাৰ্গে
বকুল গগৈৰ অনুৰোধত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ সহযোগত চন্দন গছৰ পুলি এটি ৰোপণ কৰিছিল 2017 চনত নিজৰ জন্মদিনত। আৰু সেই চন্দনৰ এই পুলিটি এতিয়া বৃহৎ এডাল গছত পৰিণত হৈছে আৰু তাৰ এটি ঠাল চিতাত দিয়া হৈছে, উৎসৰ্গা কৰা হৈছে। ধুনি নাই বিনাই কান্দিব আজিৰ পৰা সিহঁত বাৰু কাৰ লগত থাকিব। গীতৰ লুইতত সাঁতুৰি নাদুৰি ভাগৰি নপৰি সাগৰত সাঁতুৰি ভাগৰি পৰিল জুবিন। সাগৰ কিমান দ চাবলৈনো হেঁপাহনো কাৰ নাথাকে, সাগৰে বুকুচাত উঠাই তলিলৈ লৈ গ'ল। অভিভূত জুবিনে সাগৰৰ নিচুকনি গীত শুনি শুনি টোপনি গ'ল। কাহানিও সাৰ নোপোৱা এটা টোপনি লৈ জুবিনে সামৰিলে জীৱনৰ উপনিষদ। জুবিন অমৰ হ'ব, জুবিন আমাৰ হৃদয়ত থাকিব, যিদৰে আগতে আছিল এতিয়াও আছে, চিৰদিন থাকিব। চিৰজ্যোতিষ্মান হৈ থাকিব জুবিন। জুবিনৰ সৃষ্টিৰাজিয়ে পোহৰাই তুলিব আমাৰ সময়। প্ৰজন্মৰ পাছত প্ৰজন্মক অনুপ্ৰাণিত কৰি থাকিব জুবিনৰ সৃষ্টিয়ে। অসম আৰক্ষীয়ে তোপধ্বনিৰে সন্মান প্ৰদৰ্শন কৰিব। মুখাগ্নিৰ লগে লগে
পাখি মেলি উড়ি গল মায়ার দেউতা অনামিকা হৃদয়ত আজি তাজমহল যেন লোক জুবিন নোহোৱা হল দুহাত মেলি সাগৰ তলিতে শুই গল মন যায় বুলি কৈ কৈ গুচিয়েই গল বৰঘৰৰ খুঁটাটো যে আজি হাউলি গল জোনমণি ৰঞ্জুনত কোনেনো বুজাব মায়াবিনী কণ্ঠত যেন যন্ত্ৰ ৰাজপালন মাজুলীৰ ছোৱালীজনীয়ে বাট চাই ৰব আকৌ এবাৰ হেনো কব তুমি মোৰ মাথো মোৰ তুমি মোৰ মাথো মোৰ তুমি মোৰ মাথো মোৰ একাজলি শ্ৰদ্ধাঞ্জলি জুবিনলৈ। জুবিন নহয় তুমি মাথো এটি নাম, তুমি হলা অসমীয়াৰ জাতিৰ প্ৰাণ, অসমীয়াৰ ধমনীত প্ৰবাহিত হৈ আছা অবিৰাম। তোমাৰ সুৰীয়া মাতত মোহাচন্ন মন্ত্ৰমুগ্ধ মতলীয়া আমি, কলিজাত প্ৰবাহিত হয় মিঠা মিঠা বিজুলী, দুচকুৰে বৈ আহে প্ৰেমৰ অশ্ৰু অঞ্জলি। জীৱন বাটৰ এন্ধাৰ ধুমুহা নেওচি তুমি দিছা প্ৰেমৰ সুৰীয়া বাৰ্তা,
থাকিব বৈ শিৰাই শিৰাই ৰক্তকণিকা হৈ আপ্লুত কৰি অসমীয়াৰ আত্মা। তোমাৰ কৰ্মৰাজিত প্ৰতিফলিত হয় মানৱ প্ৰেমৰ গান। বুলিছাবাদ জীৱন পথত আৰ্তজনৰ হাতত থৈ সহায়ৰ হাত। সৰ্বহাৰাৰ স্বাৰ্থত আপোচবিহীন তোমাৰ নিৰ্ভীক কণ্ঠ। কৰিছা প্ৰয়াস অনবৰত কৰিবলৈ দুখীয়াৰ দুৰ্দশাৰ অন্ত। শুনিছোঁ আজি আকাশে বতাহে কেৱল কেঁচা কলিজাৰ আৰ্তনাদ। বৈছে অসমীয়াৰ দুগালত পবিত্ৰ অশ্ৰুৰ বন্যা তোমাৰ বিৰহ বেদনাত। অন্তিম যাত্ৰাত আকাশকে চাদৰ কৰি জনসমুদ্ৰতলিত চিৰনিদ্ৰাত শুই ৰলা তুমি। লক্ষ লক্ষ অনুৰাগীক কন্দুৱাই গুচি গলা অজান দেশলৈ সকলোকে নিথৰুৱা কৰি। মহানায়কৰ মহাপ্ৰয়াণত কোটি কোটি জনতাৰ কলিজাৰ আৱেগবোৰ দুচকুৰে সৰিছে অহৰহ অবিৰত। জীয়াই থাকিবা তুমি অনন্ত কাললৈ প্ৰাণ হৈ গুণমুগ্ধৰ অন্তৰত, প্ৰাণ হৈ অসমীয়াৰ অন্তৰত। আর দোনো জনে যুক্তি করিয়ারে ও জীবন আসিলাম ভবের ঘাটে। তুই জীবন ছাড়িয়া যাস মুখ নিধুয়া পাথারে জীবন রে। তুই জীবন ছাড়িয়া যাস মুখ নিধুয়া পাথারে জীবন রে। জীবন রে জীবন ছাড়িয়া না যাস মুখে। তুই জীবন ছাড়িয়া গেলে আদর করিবে কায় জীবন রে। তুই জীবন ছাড়িয়া গেলে আদর করিবে কায় জীবন রে। পাতের পানি যেমন রে ও জীবন টলমল টলমল করে। ওই মতো মানুষের দেহা কখন চলিয়া পড়ে জীবন রে। ওই মতো মানুষের দেহা কখন চলিয়া পড়ে জীবন রে। আর ভাই বলো ভাতিজা বলো রে ও জীবন সম্পত্তির ভাগে। আগে করিবে ভাগবাতিরা পিছে করিবে গতি জীবন রে। আগে করিবে ভাগবাতিরা পিছে করিবে গতি জীবন রে। জীবন ছাড়িয়া না যাইস মুখে। তুই জীবন ছাড়িয়া গেলে আদর করিবে কায় জীবন রে। তুই জীবন ছাড়িয়া গেলে আদর করিবে কায় জীবন রে। আর হিন্দুর মরা মরিলে করে রে ও জীবন নিয়ে যায় গ্রামে
জীবন রে। মুসলমানের মরা মরিলে আশেপাশে মাটি জীবন রে। আর তুই জীবন ছাড়িয়া গেলে রে, ও জীবন কান্দে বাপের ভাই। শ্মশান ঘাটে সোনার দেহা পুরিয়া করিবে কাহাই জীবন রে। শ্মশান ঘাটে সোনার দেহা পুরিয়া করিবে কাহাই জীবন রে। ও জীবন রে, সঙ্গে তো কাউ যাবে না, সময় থাকিতে কেন গুরু বুঝিল না। সময় থাকিতে কেন গুরু বুঝিল না। এ দেহার মূল্য নাই, তোরা দিলে হইবে ছাই। এ দেহার মূল্য নাই, তোরা দিলে হইবে ছাই। প্রাণবায়ু ছাড়িয়া যাইবে, নদীর কূলে হইবে বাসর অন্য